ভোটৰ কাৰ্ডৰ লগত মোবাইল নাম্বাৰ লিংক আছেনে নাই আপুনি নিজৰ মোবাইলতে কেনেকৈ চাব পাৰিব তাৰ বিষয়ে আজি এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাম তো বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আপোনালোকলৈকে এছ কে জ্ঞান আছামৰ নতুন এটা ভিডিঅ'লৈ আপোনাৰ ভোটাৰ কাৰ্ডটোৰ লগত মোবাইল নাম্বাৰ লিংক আছে নাই চাবলৈ প্ৰথম আপোনালোকে নিজৰ মোবাইলতে ব্ৰাউজাৰ এটা খুলি চাৰ্চ কৰক এন ভি এছ পি তো আপুনি এন ভি এছ পি বুলি চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে আহি যাব তো ইয়াত যোনটো প্ৰথম ভোটাৰ বুলি যোনটো অপশ্যন আহিছে আপোনালোকে ৱেবচাইট ইয়াত আপোনালোকে ক্লিক কৰিব আৰু ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এন ভি এছ পিৰ যোনটো ৱেবচাইট হয় সেই ৱেবছাইটটো এনেদৰে খোল খাই যাব তো ইয়াত আপোনালোকে অলপ ওপৰৰ ফালে চালে দুটা এটা অপশ্যন দেখিব লগ ইন চাই নাম যিহেতু আপোনালোকে এন ভি এছ পিত যদি কিবা আপোনালোকে ভোটৰ কাৰ্ডৰ এপ্লাই হওক বা কাৰেকশ্যন বা মোবাইল নাম্বাৰ লিংক আদি চাব বিচাৰে তেতিয়া আপোনালোকে এন ভি এছ পিত একাউণ্ট এটা খুলি ল'ব লাগিব তো একাউণ্ট খুলিবলৈ ইয়াত যোনটো ছাইন আপৰ অপশ্যন আছে আপোনালোকে ছাইন আপত গৈ প্ৰথম একাউণ্টটো খুলিব লাগিব তাৰপিছত আপোনালোকে লগ ইনত ক্লিক কৰি আপোনালোকে চাব পাৰিব তো প্ৰথম চাইন আপ ক'ত ক্লিক কৰিব আৰু চাইন আপত ক্লিক কৰাৰ লগে লগে ৰেজিষ্ট্ৰেশ্যন কৰা ফৰ্মখন আপোনালোকৰ সন্মুখত এনেদৰে আহি যাব ইয়াত মোবাইল নাম্বাৰ ইমেইল এড্ৰেছটো অপচনেল কেপচাৰটো দি আপোনাৰ মো কন্টিনিউট ক্লিক কৰিব আর কন্টিনিউট ক্লিক লগে আপোনাৰ মোবাইলটা এটা টি পি যাব আর অ টি পি কৰাৰ লগে লগে আপনার এন ভি এছ পি রেজিস্ট্রেশন ইয়াত সম্পূর্ণ হয়ে যাব তাৰপিছত আপোনালোকে বেগ আহিব বেগ আহি লগ ইনৰ অপশন আছে ইয়াত আপোনালোকে লগ ইনত ক্লিক লগ ইনত ক্লিক লগে লগে আপনি রেজিস্ট্রেশন করলে যোনটো মোবাইল নাম্বার সেই নাম্বাৰটো ইয়াত দিব তার পাছপৰ্ট দিছিলে সেই পাছপৰ্টটো দি ইয়াৰ যোনটো কেপচাৰ আছে কপসার দিয়ে আপনার রিকুয়েস্ট অটিপিত ক্লিক করে আর রিক ওটিপিৎ ক্লিক লগে লগে আপনার যোনটো মোবাইল দিছিলে সেইটোত এটা অ টি পি যাব আর অ টি পি দিয়াৰ লগে লগে আপোনাৰ ইয়াত এন ভি এছ পি যোনটো একাউণ্ট হয় সেইটো আপোনালোকৰ সন্মুখত এনেদৰে লগ ইন হৈ যাব আৰু লগ ইন হৈ যোৱাৰ পিছত আপোনালোকৰ সন্মুখত ইয়াত এটা ছাইডলৈ চালে এটা অপশ্যন দেখিব ইপিক ডাউনলোড ত' ইয়াত যোনটো ইপিক ডাউনলোডৰ অপশ্যন আছে আপোনালোকে ইপিক ডাউনলোডত ক্লিক কৰিব আৰু ইপিক ডাউনলোডত ক্লিক কৰাৰ লগে লগে পিছৰ পিছটো আপোনালোকৰ সন্মুখত এনেদৰে আহিব তো ইপিক ইপিক নংগত আপোনাৰ ভোটাৰ কাৰ্ডৰ যোনটো ওপৰৰ ফালে এটা বি ভি আ নাম্বাৰ আছে সেই বি ভি আ নাম্বাৰটো আপোনালোকে গোটেই নাম্বাৰটো ইয়াত ইপিক নঙত দিব লাগিব আৰু বি ভি আ নাম্বাৰটো দি হোৱাৰ পিছত ইয়াত যোনটো চিলেক্ট ষ্টেটৰ অপশ্যন আছে ইয়াত আপুনি ষ্টেটখন চিলেক্ট কৰি চাৰ্চত ক্লিক কৰিব আৰু যেতিয়াই আপুনি চিলেক্ট ষ্টেটখন চিলেক্ট কৰি চাৰ্চত ক্লিক কৰিব তেতিয়াই আপোনালোকৰ সন্মুখত এনেদৰে আপোনাৰ যোনটো ভোটৰ কাৰ্ডৰ ডিটেইলছ হয় সেই গোটেই ডিটেইলছটো আহি যাব ইয়াত দেখিছে বি পি আৰ নাম্বাৰটো আহিছে তাৰপিছত যোনজনৰ চাইছোঁ তেওঁৰ নামটো আহিছে তাৰপৰা ৰিলেটিভ নেম ষ্টেট তাৰপিছত যোনটো এচেম্বলি হয় সেই গোটেইখিনি আহিছে আৰু মই যোনজন মানুহৰ চাইছোঁ তেওঁৰ ভোটৰ কাৰ্ডটোৰ লগত মোবাইল নাম্বাৰটো লিংক নাই দেখিছে ইয়াত আহি গৈছে ইউৰ মোবাইল নং ইজ নট ৰেজিষ্টাৰ্ড ইন ই ৰ'ল ত' এই যোন মানুহজনৰ ভোটৰ কাৰ্ডটোৰ লগত মোবাইল নাম্বাৰটো লিংক নাই ত' আপোনালোকেও এনেদৰে ভোটৰ কাৰ্ডৰ লগত মোবাইল নাম্বাৰটো লিংক আছে